নমস্কাৰ। আজি আমি CBCS ছেকেণ্ড চেমৰ সমাজতত্ত্ব বিভাগৰ মেজৰ পেপাৰ কোৰ 3 ইন্ট্ৰডাকশ্যন টু ছচিয়লজি গ্ৰন্থখনৰ নাৰীবাদী দৃষ্টিভংগীৰ সন্দৰ্ভত আলোচনা কৰিব লৈছোঁ। এই নাৰীবাদী দৃষ্টিভংগীৰ অধ্যায়টোত আমি বিশেষ কেইটামান দিশৰ বিষয়ত অন্তৰ্ভুক্ত কৰিব বিচাৰিছোঁ। নাৰীবাদ বা নাৰীবাদী চিন্তাধাৰা কি, হোৱাট ইজ ফেমিনিজম অৰ ফেমিনিষ্ট পাৰ্চপেক্টিভছ, নাৰীবাদ আৰু সামাজিক লিংগ, ফেমিনিজম এণ্ড জেণ্ডাৰ, সামাজিক লিংগ আৰু লিংগ, জেণ্ডাৰ এণ্ড ছেক্স, এই সন্দৰ্ভত বিশদভাৱে আলোচনা কৰিম। এতিয়া প্ৰশ্ন হ'ল, নাৰীবাদী দৃষ্টিভংগী কি? এই সন্দৰ্ভত বহুতৰ প্ৰশ্ন উত্থাপন হয়। ফেমিনিজম বা নাৰীবাদ অৱধাৰণাটো লেটিন শব্দ ফেমিনাৰ পৰা অনা হৈছে, যাৰ অৰ্থ মহিলা বা তিৰোতা। নাৰীবাদক মহিলাৰ আন্দোলন হিচাপে জনা যায়, অৰ্থাৎ নাৰীবাদ হ'ল মহিলাৰ কাৰণে মহিলাৰ দ্বাৰা কৰা মহিলাৰ আন্দোলন। এই নাৰীবাদ শব্দটোৱে লিংগৰ সমতা সূচাবৰ বাবে ব্যৱহাৰ কৰা হয়, য'ত লিংগৰ শাসনক অৱসান ঘটায় সমাজত লিংগ সমতা স্থাপনৰ চেষ্টা হয়। ঐতিহাসিক কালৰ পৰাই মহিলাসকলক পুৰুষসকলে নিয়ন্ত্ৰণ বা দমন কৰি আহিছে। ইয়াৰ ফলত মহিলাসকলে কোনো ধৰণৰ ব্যক্তিগত স্বাধীনতা বা মুক্তি পোৱা নাই। পৰিয়ালবিলাকৰ মুৰব্বী হিচাপে পুৰুষৰ প্ৰাধান্য প্ৰচলিত আছে, সেয়েহে মহিলাসকলে তেনে অধীনৰ পৰা মুক্ত হ'বলৈ বিচাৰে। তাৰ ফলস্বৰূপে মহিলাসকলে যি আন্দোলন অব্যাহত ৰাখিছে, সেয়ে নাৰীবাদ বা নাৰীবাদী চিন্তাধাৰা বা নাৰীবাদী আন্দোলন। এই নাৰীবাদী আন্দোলনৰ মূল উদ্দেশ্য হ'ল সম অধিকাৰ, যৌন আতিশয্যতা ৰোধ, মহিলাৰ অধিক্ষমতা আহৰণ অৰ্থাৎ এম্পাৱাৰমেণ্ট, পুৰুষৰ কৰ্তৃত্বৰ সীমিতকৰণ, সন্তান উৎপাদনত নিজস্ব নিয়ন্ত্ৰণ, সামাজিক ন্যায়, মহিলাসকলক নিজৰ অৱদমনৰ বাবে কৰা সজাগতাৰ সৃষ্টি, মানৱ অধিকাৰ আইনৰ জৰিয়তে লিংগৰ সমতা স্থাপন আদি পৰা। নাৰীবাদক ৰাজনৈতিকভাৱে কৰা আন্দোলন আৰু আদৰ্শগত আন্দোলন হিচাপে অভিহিত কৰিব পাৰি। এই নাৰীবাদৰ জৰিয়তে মহিলাসকলক সামাজিক ভূমিকাক উত্তৰণ ঘটোৱাৰ প্ৰয়াস কৰা হয়। নাৰীবাদী চিন্তাবিদসকলে লিংগসমূহৰ মাজত থকা বৈষম্যমূলক সম্বন্ধ, পুৰুষৰ আধিপত্য আদি প্ৰকাশ কৰিব বিচাৰে। এই নাৰীবাদী আদৰ্শৰ লগত মূলতঃ দুটা দিশ জড়িত হৈ আছে। প্ৰথমতে, পুৰুষ আৰু মহিলাৰ মাজত যি বৈষম্যমূলক সম্বন্ধ আছে, সেই সম্বন্ধত পুৰুষসকলৰ প্ৰাধান্য থাকে, মহিলাসকলক পুৰুষসকলে অৱদমিত কৰি ৰাখিব বিচাৰে। দ্বিতীয়তে, এই লিংগৰ অসমতাত থকা অসমতাপূৰ্ণ ক্ষমতা আৰু কৰ্তৃত্বৰ ওৰ পেলাই সামাজিক ন্যায়ৰ ভিত্তিত সমাজক ৰূপান্তৰ কৰিব লাগে, অৰ্থাৎ সামাজিক লিংগৰ ভিত্তিত থকা এই পুৰুষ প্ৰাধান্যৰ পূৰ্ণ সমাজৰ পক্ষপাতিত্বমূলকতাৰ গতিশীলতাক প্ৰদান কৰিব লাগে। 1960 চনৰ আগলৈকে এই লিংগ বৈষম্য পুৰুষ প্ৰাধান্যৰ বিষয়ে সমাজ অৱগত নাছিল বা সচেতনতাও জাগ্ৰত হোৱা নাছিল। তথাপিও 1850 চনত যেতিয়া প্ৰথমে ব্ৰিটেইনত মহিলাসকলে ভোটাধিকাৰ সাব্যস্তৰ বাবে দাবী তুলিলে, তেতিয়াই প্ৰথম নাৰীবাদী ধাৰণাৰ উদ্ভৱ হ'ল বুলি ক'ব পৰা যায়। 1940 চনত সংগঠিত ৰূপত আমেৰিকা আৰু ব্ৰিটেইনত ৰাজহুৱাভাৱে ৰাজনৈতিক দিশেৰে এই নাৰীবাদৰ উকমুকনি উঠিল। যোৱা শতিকাবোৰত সামাজিক সংস্কাৰ আৰু মহিলাৰ ভোটাধিকাৰৰ বাবে কৰা অভিযানে নাৰীবাদৰ জন্ম দিলে আৰু নাৰীবাদী তত্ত্বসমূহৰ বিকাশ ঘটালে। 1930 চনৰ পৰা 1950 চনৰ ভিতৰৰ সময়ছোৱাত পুৰুষৰ প্ৰাধান্যতাক নিয়ন্ত্ৰণত আনিবলৈ পৰিয়ালত সজাগতাৰ সৃষ্টি কৰিল। মাৰ্ক্সবাদ আৰু সমাজবাদত বিশ্বাসী নাৰীবাদী চিন্তাবিদসকলে নাৰীসকলে ভুগি থকা সামাজিক অসমতা, শোষণ আৰু দমনৰ বিষয়ত তেওঁলোকৰ ধাৰাবাহিক চিন্তন অব্যাহত ৰাখিল। 19 শতিকাৰ শেষৰ ফালে ভাৰতবৰ্ষত ভাৰতীয় নাৰীসকলে শিশু বিবাহ, বহু পত্নী বিবাহ, কন্যা শিশুৰ বিক্ৰী, যৌতুক প্ৰথা, কন্যা শিশুৰ হত্যা, বিধৱাসকলৰ ওপৰত আৰোপিত সামাজিক বাধা নিষেধ আদিৰ সন্দৰ্ভত সজাগতাৰ সৃষ্টি কৰিল।
বহু সমাজ সংস্কাৰকে। নাৰীসকলৰ ওপৰত থকা এই শাসন, শোষণ আৰু নিয়ন্ত্ৰণৰ বাবে তেওঁলোকৰ সামাজিক অভিযান আৰু আন্দোলন অব্যাহত ৰাখিল। পুৰুষৰ সমানে মহিলাক সমতা, স্বাধীনতা, অধিকাৰ প্ৰদানৰ বাবে দাবী উত্থাপন কৰিলে আৰু পুৰুষ আৰু মহিলাই সংগঠিত ৰূপত আন্দোলনৰ ধাৰা অব্যাহত ৰাখিলে। এয়াই নাৰীবাদ বা নাৰীবাদী আন্দোলন হিচাপে অভিহিত কৰা হয়। নাৰীসকলৰ অধিকাৰ, মুক্তি, সমতা, কৰ্তৃত্বৰ লগতে লিংগ বৈষম্যৰ সন্দৰ্ভত যি চিন্তাধাৰা গঢ় লৈ উঠিল, সেয়ে নাৰীবাদী চিন্তাধাৰা। বহু গৱেষক পণ্ডিতে ইয়াৰ উৎস, কাৰণ, পৰিণতি আদিৰ সন্দৰ্ভত তেওঁলোকৰ বাগধাৰা অব্যাহত ৰাখিছে। তেওঁলোকক নাৰীবাদী চিন্তাবিদ হিচাপে জনা যায়। প্ৰকৃতাৰ্থত নাৰীবাদী চিন্তাধাৰাৰ পুনৰুত্থান সংঘটিত হৈছিল 1870 চনৰ পৰা। এই নাৰীবাদৰ পুনৰুত্থানে এই পূৰ্বৰ পৰিস্থিতিৰ পৰিৱৰ্তন ঘটাবলৈ চেষ্টা কৰিছিল আৰু বিশ্বত এনে পূৰ্বৰ অভিমতসমূহক নাৰীবাদৰ উত্থানে প্ৰত্যাহ্বান জনাবলৈ সাজু হৈছিল। পূৰ্বৰ প্ৰচলিত নাৰী আৰু পুৰুষৰ মাজত থকা পাৰ্থক্য মূলতঃ প্ৰকৃতিৰ দ্বাৰা নিৰ্ধাৰিত ধাৰণাক প্ৰতিহত কৰাটোৱেই নাৰীবাদী চিন্তাৰ মূল লক্ষ্য হৈ পৰিল। সামাজিক লিংগ অৱধাৰণাটোক এক সাময়িকভাৱে কৰা নিৰ্মিত অৱধাৰণা। ইয়াত পুৰুষত্ব আৰু নাৰীত্ব, যিটো আমি মেস্কুলিনিটি আৰু ফেমিনিটি বুলি কওঁ, এই দুই অৱধাৰণাৰ পৃথকীকৰণ বা পাৰ্থক্যক সন্নিৱিষ্ট কৰা হৈছে। এই পুৰুষত্ব আৰু নাৰীত্ব ধাৰণা সমাজে সৃষ্টি কৰি লোৱা এক মানসিক ধাৰণা। এই ধাৰণাই পুৰুষ আৰু নাৰীৰ মাজৰ সম্বন্ধ আৰু সম্পৰ্কক শৃংখলাবদ্ধভাৱে গঢ়ি তুলিবৰ বাবে সামাজিক ক্ৰমত ছ'চিয়েল অৰ্ডাৰ হিচাপে গুৰুত্ব আৰোপ কৰিবৰ বাবেই ব্যৱহাৰ আৰু গ্ৰহণ কৰি অহা হৈছিল। এই সামাজিক লিংগ অৱধাৰণাই সামাজিক সংস্থা আৰু সামাজিক অনুশীলন বা সামাজিক কাৰ্যৱলী উভয়তে পুৰুষ আৰু নাৰীৰ মাজত থকা শ্ৰেণীবদ্ধ বিভাজনক প্ৰকাশ কৰিবৰ বাবে ব্যৱহাৰ কৰি অহা হৈছে। সেয়ে ই এক সামাজিক সংৰচনাত্মক পৰিঘটনা। সমাজৰ দৈনন্দিন আন্তঃক্ৰিয়াৰ মাধ্যমেৰে এই পৰিঘটনাবিলাক পৰিলক্ষিত। এইখিনিতে ছাত্ৰ ছাত্ৰীসকলে সহজে দুদুলমান হোৱা দুটা অৱধাৰণাই সমগ্ৰ অধ্যায়টোক খেলি মেলি হোৱাৰ অৱকাশ থাকে। এই দুই অৱধাৰণা ছেক্স এণ্ড জেণ্ডাৰ, লিংগ আৰু সামাজিক লিংগ একেজন অনুভূত হয় আৰু সহজভাৱে ইয়াৰ পাৰ্থক্যক বিশ্লেষণ কৰাটো অসুবিধা হয়। সেয়েহে সহজে বুজিব পৰাকৈ এই অৱধাৰণা দুটাক চমুকৈ এনেদৰে ক'ব পাৰি। লিংগ হ'ল এক জৈৱিক অৱধাৰণা। ইয়াত শাৰীৰিক বৈশিষ্ট্যসমূহ সংযোজিত হৈ থাকে, যাক আমি ছেক্স বুলি কওঁ। পুৰুষ আৰু মহিলাক লিংগ হিচাপে গণ্য কৰা হয়। লিংগ বুলি ভাবিলে জৈৱিক লিংগ, যিটো বায়'লজিকেল ছেক্সক বুজোৱা হয়। ই প্ৰাকৃতিকভাৱে স্থায়ী, শাৰীৰিক দিশত ইয়াৰ বৈশিষ্ট্য সুস্পষ্ট। যৌনতাৰ অসমতাই প্ৰাকৃতিক তথা স্বাভাৱিক মানৱীয় ক্ষমতাৰ পাৰ্থক্যই লিংগৰ অন্যান্য এক বৈশিষ্ট্য। লিংগক ব্যক্তিৰ শৰীৰৰ আভ্যন্তৰীণ সাৰাংশ বা অস্তিত্বৰ এটা অংশ হিচাপে চিহ্নিত কৰিব পাৰি। আনহাতে সামাজিক লিংগ হ'ল এক সামাজিকভাৱে নিৰ্মিত অৱধাৰণা। সংস্কৃতিবিদে ইয়াৰ মূল্যাংকন পৃথক। সামাজিক লিংগৰ লগত পুৰুষত্ব, যিটোক মেস্কুলিনিটি বুলি কোৱা হয়, আৰু নাৰীত্ব, যিটোক ফেমিনিটি হিচাপে গণ্য কৰা হয়। জৈৱিক বা শাৰীৰিক দিশত ইয়াৰ গুৰুত্ব নাথাকে। সামাজিক লিংগৰ কোনো স্থায়িত্বতাও নাথাকে। এই সামাজিক লিংগ পৰিৱৰ্তনকামী। নাৰীবাদী ধাৰণাৰ লগত সামাজিক লিংগৰ অৱধাৰণাৰ সম্পৰ্ক গভীৰ। সামাজিক লিংগৰ পাৰ্থক্যসমূহ সামাজিক, অৰ্থনৈতিক আৰু ৰাজনৈতিক ক্ষেত্ৰসমূহত পৰিস্ফুট হৈ উঠে। সামাজিক লিংগক সামাজিক অসমতাৰ চাবিকাঠি হিচাপে গণ্য কৰিব পাৰি। সেয়েহে সমাজত সামাজিক লিংগৰ বৈষম্য, সামাজিক লিংগৰ সমতা আদি ঘটনাবিলাক পৰিলক্ষিত হয়। এতিয়া আমাৰ এই অধ্যায়টোৰ দ্বিতীয় বিশেষত্ব হ'ল সামাজিক লিংগ কি, ইয়াৰ ব্যাখ্যা প্ৰয়োজন আছে। আমি কওঁ সামাজিক লিংগ কি, ইয়াক কেনেদৰে ব্যৱহাৰ কৰা, সামাজিক অভিজ্ঞতাৰ পৰা সামাজিক লিংগই কেনেদৰে সামাজিক অসমতা আৰু সামাজিক বৈষম্যৰ সৃষ্টি কৰে আদি দিশৰ অনুসন্ধান কৰিবলৈ হ'লে সামাজিক লিংগৰ ব্যাখ্যাৰ প্ৰয়োজন। সামাজিক লিংগ অৱধাৰণা 1970 চনৰ আগলৈকে বিশেষভাৱে সমাজতাত্ত্বিকভাৱে অধ্যয়নত গুৰুত্ব আৰোপ কৰা নাছিল।
নারীবাদৰ বিকাশে সামাজিক লিংগৰ অধ্যয়নৰ গুৰুত্ব বৃদ্ধি কৰিলে। নারীবাদৰ অধ্যয়নত সামাজিক লিংগৰ অসমতাৰ কাৰণ ব্যাখ্যা কৰিবৰ বাবে প্ৰচেষ্টা অব্যাহত ৰখা হ'ল। সামাজিক লিংগৰ সন্দৰ্ভত বিভিন্ন গৱেষক, চিন্তাবিদ, নারীবাদী দাৰ্শনিকসকলে তেওঁলোকৰ মতামত আগবঢ়ালে। লিংগৰ জৈৱিক দিশত থকা নিশ্চিতকৰণতকৈ ইয়াক সামাজিক সংৰচনাত্মক দিশেহে মূল্যাংকন কৰা হয়। যিকোনো এক বিশেষ সামাজিক অৱস্থাত পুৰুষ আৰু মহিলাৰ প্ৰতিমানৰ আচৰণে ইয়াৰ বৈশিষ্ট্যৰ সৈতে সংলগ্ন হৈ থাকে। সামাজিক লিংগক সামাজিক পৃথকীকৰণ আৰু সংস্থাগতকৰণৰ আকাংক্ষিত বৈশিষ্ট্যৰ সৈতে সম্পৰ্ক থাকে। সামাজিক লিংগৰ বিভাজনে অন্য বিভিন্ন ধৰণৰ বিভাজন যেনে প্ৰজাতি, নিকুষ্ঠতা, শ্ৰেণী আৰু যৌনতাৰ বিভাজনৰ সৈতে উপৰা উপৰি হৈ পৰে। এইখিনিতে সামাজিক লিংগৰ মূল বৈশিষ্ট্য কেইটামান জানি থোৱাটো অতিশয় গুৰুত্বপূৰ্ণ। সামাজিক লিংগই পুৰুষত্ব আৰু নাৰীৰে গঠিত নাৰীত্বৰে গঠিত অভিমতৰ আৰু ব্যৱহাৰবিলাকক বৰ্ণনা কৰে। সামাজিক লিংগৰ দ্বাৰাই অধিকাৰ, ক্ষমতা, সুবিধা, সুযোগ তথা দায়িত্ববোধবিলাকত বিধিগত উৎস হিচাপে দেখিবলৈ পোৱা যায়। এনে দিশবিলাকৰ পৰা সামাজিক লিংগৰ তিনিটা গুৰুত্বপূৰ্ণ দিশ চিনাক্ত কৰিব পাৰি। সামাজিক লিংগৰ ধাৰণাবিলাক মূল্য নিৰপেক্ষ নহয়। প্ৰতিটো লিংগৰ সৈতে জড়িত থকা ভূমিকা, অধিকাৰ আৰু কৰ্তব্যবোৰ ঠিক বেলেগেই নহয়। এইবিলাক পুৰুষৰ ভূমিকাৰ সৈতে অসমতাপূৰ্ণ। পুৰুষৰ ভূমিকা আৰু অধিকাৰবিলাকক মহিলাৰ ভূমিকা আৰু অধিকাৰবিলাকতকৈ অধিকভাৱে মূল্যাংকিত কৰা হয়। সামাজিক লিংগবিলাক স্থায়িত্ব নহয় বা অনুকৰণীয় নহয়। এই সামাজিক লিংগক সামাজিকভাৱে মানুহে বান্ধি বা মানি লোৱাৰ বাবে ইয়াৰ ভূমিকা, অধিকাৰ আৰু আকাংক্ষাবিলাকক সময় সাপেক্ষ আৰু ভৌগোলিক স্থান বিশেষে পৰিৱৰ্তন কৰি ল'ব পাৰে। সামাজিক লিংগৰ মাজত ক্ষমতাৰ পাৰ্থক্য দেখিবলৈ পোৱা যায়। এই ক্ষমতাৰ পাৰ্থক্যক পাৱাৰ টু এণ্ড পাৱাৰ অভাৰ বুলি গণ্য কৰিব পাৰি। এই ক্ষমতাৰ অধিকাৰ অৱধাৰণাই সম্পদৰ আহৰণ আৰু জ্ঞানৰ অভিপ্ৰায় তথা ব্যক্তিগত লক্ষ্যক বিধিগত আৰু আনুষ্ঠানিক অধিকাৰ হিচাপে সামৰি লয়। যেই নহওক, আমি সামাজিক লিংগ আৰু সামাজিক লিংগ আৰু লিংগৰ পাৰ্থক্যসমূহ বিশ্লেষণ কৰি চোৱাটো বাঞ্ছনীয়। প্ৰকৃতাৰ্থত সামাজিক লিংগ আৰু লিংগৰ পাৰ্থক্যসমূহক আমি এনেধৰণে ক'ব পাৰোঁ। লিংগ হ'ল এক জৈৱিক পৰিঘটনা, কিন্তু সামাজিক লিংগ হ'ল সামাজিক আৰু সাংস্কৃতিক পৰিঘটনা। লিংগ হ'ল প্ৰকৃতিৰ অৱদান, ই ব্যক্তিৰ জন্মলব্ধ গুণ, কিন্তু সামাজিক লিংগ হ'ল সামাজিক সাংস্কৃতিক অৱধাৰণা। ই আৰ্জিত গুণ বিশিষ্ট, ইয়াক আহৰণ বা শিকি লোৱা হয়। লিংগৰ প্ৰকৃতি স্থায়ী, পুৰুষ মহিলাৰ এই অৱয়ব বিশ্বজনীন প্ৰকৃতি, কিন্তু সামাজিক লিংগৰ অৱধাৰণা গতিশীল। এই অৱধাৰণা সমাজৰ সংস্কৃতি, স্থান, সময়, পৰিয়ালভেদে পৰিৱৰ্তনীয় হয়। লিংগক পৰিৱৰ্তন কৰিব পাৰি মাত্ৰ চিকিৎসা বিজ্ঞানৰ সহায়ত। সামাজিক লিংগ সামাজিকভাৱে তৈয়াৰ কৰা হয়, সেয়েহে সমাজে ইয়াৰ পৰিৱৰ্তন বা ৰূপান্তৰ ঘটাব পাৰে। লিংগবিলাক জৈৱিক গুণৰ লগত জড়িত, কিন্তু সামাজিক লিংগ ব্যক্তিৰ আচৰণ, অভ্যাস, প্ৰথা আদিৰ জৰিয়তে গঢ়ি তোলা হয়। লিংগৰ ধাৰণাবিলাক মূল্য নিৰপেক্ষ, কিন্তু সামাজিক লিংগৰ ধাৰণাবিলাক মূল্য নিৰপেক্ষ নহয়। মূলত এয়াই হ'ল আজিৰ নাৰীবাদী দৃষ্টিভংগী, যিটো ফেমিনিষ্ট পাৰ্স্পেক্টিভ বুলি কোৱা হয়। প্ৰকৃতাৰ্থত মূল ভাষাত আমি এনেদৰে ক'ব পাৰোঁ, লিংগ আৰু সামাজিক লিংগ দুটা বেলেগ অৱধাৰণা। লিংগ মানুহৰ শাৰীৰিক বৈশিষ্ট্যৰ লগত সম্বন্ধিত, কিন্তু সামাজিক লিংগবিলাক সমাজে নিজে গঢ়ি তোলে। সমাজৰ ভাৱধাৰাত, সমাজৰ সংস্কৃতি, সমাজৰ ৰীতি নীতিয়ে এই সামাজিক লিংগক তৈয়াৰ কৰে। উদাহৰণস্বৰূপে আমি এনেধৰণে ক'ব পাৰোঁ, পুৰুষ আৰু মহিলাৰ অৱয়বৰ বৈশিষ্ট্য বেলেগ বেলেগ। পুৰুষৰ গঠন, মহিলাৰ গঠন বেলেগ। সেইফালৰ পৰা যাক আমি ছেক্স বুলি কওঁ, তাক পোনপটীয়াভাৱে বা প্ৰত্যক্ষভাৱে আমি তাক বুজি পাওঁ, গণ্য কৰিব পাৰোঁ। কিন্তু সামাজিক লিংগ তেনে নহয়। স্বাভাৱিকতে সামাজিক লিংগৰ ধাৰণাবিলাক সমাজৰ সৃষ্টি।
উদাহৰণস্বৰূপে যদি এখিনি পুৰুষ মানে পুৰুষ মানুহে কথা পাতি থাকে তেতিয়াহ'লে তাক কোৱা হয় কথা পাতি আছে বা আলোচনা কৰি আছে, কিন্তু কেইগৰাকীমান মহিলাই কথা পাতি থাকিলে আমি তাক কওঁ বিয়নী মানুহ। ইয়াৰ অৰ্থ এইটোৱেই যে পুৰুষৰ তুলনাত মহিলাসকলৰ একেধৰণৰ কাম কাজকে তুচ্ছতা জ্ঞান কৰি ধাৰণা কৰে আৰু সেয়েহে এক বিয়নী মেল অথচ পুৰুষৰ ক্ষেত্ৰত আলোচনা বুলি গণ্য কৰা হয়। ঠিক তেনেধৰণে মহিলাক তুচ্ছতাৰ ক্ষেত্ৰত যি প্ৰয়োগ কৰা হয় সি সামাজিক লিংগ। উদাহৰণস্বৰূপে কোনো পুৰুষে কঁকাল ভাঙি কোমল মাতেৰে কথা ক'লে আমি তাক কওঁ যে ল'ৰাজন মাইকী মূৰ বা ল'ৰাজন ছোৱালীমূৰীয়া। প্ৰকৃতাৰ্থত তুচ্ছতাৰ সুৰত এনেধৰণে বাক্যবিলাক উচ্চাৰণ কৰা হয়। এইবিলাকেই হ'ল সামাজিক লিংগ। ছাত্ৰ ছাত্ৰীসকল, তোমালোকক এই পাঠটিৰ জৰিয়তে যি ফেমিনিষ্ট পাৰ্স্পেক্টিভ বা নাৰীবাদী দৃষ্টিভংগীৰ বিষয়ে ইয়াত আলোচনা কৰা হ'ল, হয়তো পাঠটোৰ গভীৰতালৈ যাবলৈ এইখিনিয়ে তোমালোকক যথেষ্ট সহায় কৰিব। ধন্যবাদ।